মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোকে ভালদৰে পঢ়া শুনা কৰি আছা সঁফুৰা বৃত্তি চাওঁতে চাওঁতে আহিয়ে পালে আছো আদি কেইটামান প্ৰশ্ন লৈ আহিছোঁ যিকেইটা সঁফুৰা বৃত্তিৰ কাৰণে ইম্পৰ্টেণ্ট ছাত্ৰ ছাত্ৰীসকল তাৰ আগতে জনাই থওঁ ক্লাছ এইট আৰু নাইনৰ অনলাইন টিউশ্যন হৈ আছে কোনোবা ছাত্ৰ ছাত্ৰীয়ে জইন হ'ব বিচাৰি হ'ব পাৰে একেবাৰে কম মাচুলত তোমালোক কৰি থকা হৈছে আৰু যদি লাইভ ক্লাছ হ'ব নোৱাৰাটো সুধিব পাৰিবা হোৱাটছএপ নম্বৰ এছ এম এছ কৰক আৰু ক্লাছত জইন হওক আৰু ইয়াৰ উপৰি তোমালোকৰ ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনলৈকে দুহেজাৰ পঁচিছত এপ্ৰিলৰ পৰা তোমালোকৰ নতুন কোৰ্চ আৰম্ভ হ'ব সেই কোৰ্চটো আমি কৰিম মাৰ্চত খবৰ লব তেতিয়া মাৰ্চৰ পৰা এডমিশ্যন হ'ব ইয়াৰ উপৰি তোমালোকৰ যদি এই পি ডি এফটো ল'ব বিচাৰে ফুৰা বৃত্তিৰ কাৰণে কোনোবা যদি নোটছ পাব নোটছ পোৱা নাই নোটছ পাব বিচাৰে ইম্পৰ্টেণ্ট কমন নোটছ লাগে তেতিয়াহ'লে হোৱাটছএপত এছ এম এছ কৰ অতি কম মাচুলতে তোমালোকে পাই যাবা অৰ্থাৎ ক্লাছ ফ'ৰ আৰু ফাইভৰ বাবে মাত্ৰ ৰখা হৈছে বিশ টকাতে তোমালোক নোটছ খিনি পাই যাবা ক্লাছ চিক্সৰ পৰা ক্লাছ ছিক্স ছেভেন পে পাবা মাত্ৰ পঁচিশ টকাত আৰু ই বুক এখন পাই যাবা ক্লাছ এইট আৰু নাই মাত্ৰ পয়ত্ৰিশ টকাত কোনোবা ছাত্ৰ জইন হ'ব বিচাৰে ল'ব বিচাৰে ল'ব পাৰে হোৱাটছএপ নম্বৰ এছ এম এছ কৰিলে হল প্ৰথম প্ৰশ্নত হৈছে কামাখ্যা মন্দিৰ কোনখন পাহাৰত অৱস্থিত আমাৰ ই বুকখনৰ পৰা কেইটামান কুৱেশ্যন আলোচনা কৰিম আজি এৰ নীলাচল পাহাৰত দুই নম্বৰ প্ৰশ্ন যে কিমান চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা ডিচপ্ৰলৈ স্থান্তৰ ডিছপ্ৰলৈ স্থানান্তৰণ কৰা হয় ঊনৈছশ তেসত্তৰ চনত তিনি নম্বৰ প্ৰশ্নটো কিমান চনত অসম সাহিত্য সভা গঠন কৰা হৈছিল ঊনৈছশ সোতৰ চনত অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন কত অনুষ্ঠিত হৈছিল শিৱসাগৰত পাঁচ নম্বৰ প্ৰশ্নটো হৈছে অসম সাহিত্য সভাৰ সভাপতি কোন আছিল পদ্মনাথ গোসাঁই বৰুৱা অসমৰ বৰ্তমান কেইখন ৰাজ ৰাষ্ট্ৰীয় উদ্যান আছে সাতখন সাত নম্বৰ প্ৰশ্নটো হৈছে ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা নৰনাৰায়ণ সেতুৱে কোন দুখন ঠাইত সংলগ্ন কৰিছে পঞ্চত্ন আৰু যোগীসোপা আঠ নম্বৰ প্ৰশ্ন হৈছে অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন আছিল লোকপ্ৰিয় গোপীনাথ বৰদলৈ ন নম্বৰ প্ৰশ্নটো হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম কেতিয়া হৈছিল ঊনৈশশ চৈধ্যশ ঊনপঞ্চাশ চনত মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ জন্ম কেতিয়া হৈছিল চৈধ্যশ ঊনানব্বৈ চনত প্ৰথম অসমীয়া বোলছবিৰ জয়মতী কেতিয়া মুক্তি পাইছিল মুক্তি লাভ কৰিছিল ঊনৈশ পয়ত্ৰিশ চনৰ দহ মাৰ্চত বাৰ নম্বৰ প্ৰশ্নটো হৈছে প্ৰথম অসমীয়া বোলছবিৰ জয়মতীৰ পৰিচালক কোন আছিল ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালা তেৰ নম্বৰ প্ৰশ্নটো হৈছে অভিৰুচি ক্ৰীড়া দিৱস কোন তাৰিখে পালন কৰা হয় তিনি ছেপ্টেম্বৰ অভিৰুচি ক্ৰীড়া দিৱস কোনজন দৌৰবিদৰ জন্মদিন উপলক্ষে পালন কৰা হয় ভোগেশ্বৰ বৰুৱা পোন্ধৰ নম্বৰ প্ৰশ্নটো হৈছে ভোগেশ্বৰ বৰুৱাই কিমান চনত এছিয়ান গেমছত খোণৰ খুন্দৰ পদক লাভ কৰিছিল ঊনৈশ ছয়ষষ্ঠি চনত ষোল্ল নম্বৰ অৱস্থত হৈছে আহোম ৰাজ্যৰ অন্তিমজন ৰজা কোন আছিল পুৰন্দৰ সিংহ সোতৰ নম্বৰ প্ৰশ্নটো হৈছে কিমান চনত য়ানদাবু খণ্ডি স্বাক্ষৰিত কৰা হৈছিল ওঠৰশ ছাব্বিশ চনৰ চৌবিশ ফেব্ৰুৱাৰী ওঠৰ নম্বৰ বস্তুত হৈছে অসমৰ জাতীয় সংগীত অ মোৰ আপোনাৰ দেশ প্ৰথমে কোনখন আলোচনীত প্ৰকাশিত হৈছিল বাঁহী আলোচনী জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া ব্যক্তি কোন ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আছিল জ্ঞান জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া ব্যক্তি সাহিত্য অকাডেমী বঁটা হ'ল বিজয়ী প্ৰথম অসমীয়া সাহিত্যিক কোন আছিল যতীন্দ্ৰ নাথ দুৱাৰা কাৰ ৰাজত্ব কালত চীনা পৰি চীনা পৰিবাদক হিৱন চাং অসম অৰ্থাৎ কামৰূপলৈ আহিছিল ভাস্কৰ বৰ্মন আহোম ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল স্বৰ্গদেউ চাওলুং চুকাফা কিমান চনত চুকাফাই আহোম ৰাজ্যৰ ৰাজধানী চৰাইদেউত স্থাপন কৰিছিল বাৰশ তেৱন্ন চনত শৰাইহাটৰ যুদ্ধ কাৰখাৰ মাজত হৈছিল আহোম আৰু মোগলৰ মাজত শৰাইহাটৰ যুদ্ধৰ সময়ত আহোমৰ ৰজা কোন আছিল উদায়িত্য সিংহ শৰাইহাট যুদ্ধৰ সময়ত আহোমৰ সেনাপতি কোন আছিল ডক্টৰ উত্তৰ জেমিছত এতিয়া লাচিত বৰফুকন শৰাইহা যুদ্ধৰ সময়ত মোগলৰ সেনাপতি কোন আছিল ৰামসিংহ মহাত্মা গান্ধী অসমলৈ প্ৰথম কেতিয়া আহিছিল ঊনৈশশ একৈশ চনত প্ৰথম অসমীয়া অসমীয়া সাহিত্য অকাডেমী বঁটা লাভ কৰা গ্ৰন্থখন কি আছিল বনফুল প্ৰথম জ্ঞানপীঠ প্ৰথম অসমীয়া জ্ঞানপীঠ বঁটা লাভ কৰা গ্ৰন্থখন কি মৃত্যুঞ্জয়ক কোনে পাইছিল ডক্তৰ আজৰি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই ছাত্ৰ ছাত্ৰীসকল আশা কৰো তোমালোকে এইকেইটা উত্তৰ প্ৰশ্ন আহিলে কৰিব পাৰিবা আৰু যদি তোমালোকে নোট খিনি ল'ব বিচাৰা তোমালোকে জাষ্ট এটা এছ এম এছ কৰা মোক ক্লাছ চিক্সৰ বা মোক ক্লাছ ফাইভৰ যোৱা যি ক্লাছতে নকৰ ই বুকখন লাগে সফুৰা একজামৰ কাৰণে সফুৰা একজাম বুলি কবাত লগে লগে তোমালোকৰ এখন স্কেনাৰ দিয়া হ'ব তাত মাত্ৰ ক্লাছ ফ'ৰ আৰু ফাইভে মাত্ৰ পেমেণ্ট কৰিব লাগিব বিছ টকা ছিক্স আৰু চেভেনে পেমেণ্ট কৰিব লাগিব মাত্ৰ পঁচিছ টকা আৰু এইট নাইনে পেমেণ্ট কৰিবলৈ মাত্ৰ পঁয়ত্ৰিছ টকা তাৰপিছত তোমালোকে নোটছখিনি পাই যাবা ঠিক আছে ভালদৰে পঢ়া শুনা কৰা